হেল্ল বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটিভ প্লাছ। আজি আমি আপোনালোক লৈ এটা ভিডিঅ' আগবঢ়াইছোঁ, যিটোত আমি আলোচনা কৰিম চাইল্ড ডেভেলপমেণ্ট আৰু পেডাগজিৰ বিষয়ে কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ লগতে তাৰ উত্তৰসমূহ। যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো দবাই দি আমাৰ লগতে থাকিব। পাৰিলে বন্ধু বান্ধৱীসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, শিশু বিকাশ তলৰ কোণটোৰ সৈতে অন্তঃসম্বন্ধীয় নহয়, অৰ্থাৎ শিশুৰ বিকাশৰ লগত সম্বন্ধীয় নহয় কোনটো? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক, পৃথকীকৰণ। পৃথকীকৰণৰ দ্বাৰা শিশুৰ বিকাশৰ আমি কৰিব নোৱাৰি। কুৱেশ্যন নম্বৰ টুত আহিল, ব্যক্তি বৈষম্য নিৰ্ধাৰণৰ লগত কোনটো জড়িত? ব্যক্তি বৈষম্য নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত কোনটো জড়িত হৈ থাকে? ইয়াৰ শুদ্ধ উত্তৰত আমি পাই যাম অপশ্যন নম্বৰ গ, পৰিৱেশ আৰু বংশক্ৰমিক পাৰ্থক্য। আমার কুয়েশ্চন নম্বর থ্রিতে আইল, কৈশোরকাল হল, ইয়াত চারটি অপশন দিছে, কৈশোরকালটো কি আসলতে? ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর গ, ধুমুহা আর পীড়নের কাল। কৈশোরকালক ধুমুহা আর পীড়নের কাল বলেও জানা যায়। কুয়েশ্চন নম্বর ফোরতে আইল, প্রশ্ন সুধি ব্যতিব্যস্ত করা কাল। প্রশ্ন সুধি ব্যতিব্যস্ত করা কাল কোনটো কোৱা হয়? ইয়ার শুদ্ধ উত্তরত হব অপশন নম্বর ক, শৈশবকাল। শৈশবকালটক প্রশ্ন সুধি ব্যতিব্যস্ত করা কাল বলেও কোৱা হয়। কুৱেশ্চন নম্বৰ ফাইভত আহিল, দলানুগত্য কি কালৰ বৈশিষ্ট্য? অৰ্থাৎ দলৰ প্ৰতি আস্থা ৰাখি ভাল পায় কোনটো বয়সত? অৰ্থাৎ দল বান্ধি ঘূৰি ফুৰি বা খেলি সিহঁতে আনন্দ পায়, সেইটো হ'ল অপশ্যন নম্বৰ খ, বাল্যকাল। বাল্যকালত ল'ৰা ছোৱালীসকলে দলীয়ভাৱে থাকি ভাল পায়। কুৱেশ্চন নম্বৰ ছিক্সত আহিল, মানৱ জীৱনৰ প্ৰথম 5 বছৰ কালক কোৱা হয়। জন্মৰ পৰা 5 বছৰলৈকে যিটো সময়, সেইটো সময় কি কাল বুলি জনা যায়? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ক, শৈশৱকাল। জন্মৰ পৰা 5 বছৰ বয়সলৈকে শৈশৱকাল বুলি কোৱা হয়। কুৱেশ্যন নম্বৰ ছেভেনত আহিল, NCERTৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? NCERTৰ মুখ্য কাৰ্যালয়টো অৱস্থিত হ'ল অপশ্যন নম্বৰ খ, নতুন দিল্লী। নতুন দিল্লীত NCERTৰ মুখ্য কাৰ্যালয় অৱস্থিত আছে। আমাৰ এইবাৰৰ প্ৰশ্নত আহিল, ছাত্ৰ ছাত্ৰীৰ বাবে শিক্ষক হ'ল এজন বন্ধু, এজন দাৰ্শনিক, এজন পথ প্ৰদৰ্শক, আটাইবোৰ শুদ্ধ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ঘ, আটাইবোৰ শুদ্ধ। কাৰণ এজন শিক্ষক, পূৰ্ণাংগ শিক্ষক হ'বলৈ হ'লে ছাত্ৰৰ বন্ধু হ'ব লাগিব, দাৰ্শনিক হ'ব লাগিব আৰু পথ প্ৰদৰ্শকো হ'ব লাগিব। আমাৰ এইবাৰ কুৱেশ্যন নম্বৰ নাইনত আহিল, আধুনিক শিক্ষাৰ পাঠ্যক্ৰম হ'ল পাঠ্যপুথিকেন্দ্ৰিক, শিশুকেন্দ্ৰিক, শিক্ষককেন্দ্ৰিক, জীৱিকাকেন্দ্ৰিক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ খ, শিশুকেন্দ্ৰিক। আধুনিক শিক্ষা ব্যৱস্থাটোৰ পাঠ্যক্ৰম হ'ল শিশুকেন্দ্ৰিক পাঠ্য ব্যৱস্থা। কুৱেশ্যন নম্বৰ টেনত আহিল, মনোবিজ্ঞানক কিহৰ বিজ্ঞান বোলা হয়? চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, আচৰণৰ বিজ্ঞান। মনোবিজ্ঞানক কোৱা হয় আচৰণৰ বিজ্ঞান। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে নিশ্চয় এটি লাইক কৰি দিব, পাৰিলে বন্ধু বান্ধৱীসকলৰ লগত অলপ শ্বেয়াৰ কৰিও দিব। কুৱেশ্যন নম্বৰ ইলেভেনত আহিল, মনোবিজ্ঞানে কিহৰ আচৰণ অধ্যয়ন কৰে? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক, ব্যক্তিৰ। মনোবিজ্ঞানে ব্যক্তিৰ আচৰণ অধ্যয়ন কৰে। কুৱেশ্যন নম্বৰ টুৱেলভত আহিল, শিক্ষা মনোবিজ্ঞানৰ পিতৃ বুলি কাক কোৱা হয়? অৰ্থাৎ শিক্ষা মনোবিজ্ঞানৰ পিতৃ, পিতা বুলি কাক কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, পেষ্টালজি। পেষ্টালজিক শিক্ষা মনোবিজ্ঞানৰ পিতৃ বুলি কোৱা হয়। বন্ধুসকল, এইটো কিন্তু ইম্পৰ্টেণ্ট কুৱেশ্যন, আপোনালোকে নিশ্চয় মনত ৰাখিব এইটো। কুৱেশ্যন নম্বৰ থাৰ্টিনত আহিল, শিক্ষা মনোবিজ্ঞান অধ্যয়ন কাৰ বাবে জৰুৰী? চাৰিটা অপশ্যন দিয়া আছে, ইয়াত আপোনালোকে চাই ল'ব ভালদৰে। ইয়াত আটাইতকৈ জৰুৰী, অৰ্থাৎ শিক্ষা মনোবিজ্ঞানৰ জ্ঞান থকাটো আটাইতকৈ জৰুৰী হ'ল অপশ্যন নম্বৰ খ, শিক্ষক শিক্ষয়িত্ৰীসকলৰ। কাৰণ শিক্ষক শিক্ষয়িত্ৰীসকলে শিশুসকলৰ লগত শিক্ষা প্ৰদান কৰি থাকিব। কুৱেশ্যন নম্বৰ ফৰ্টিনত আহিল, শিক্ষাৰ লক্ষ্য কিহে স্থিৰ কৰে? অৰ্থাৎ চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰ মাজত কোনটোৱে আচলতে শিক্ষাৰ লক্ষ্যটো কি হ'ব সেইটো স্থিৰ কৰে? অপশ্যন নম্বৰ ক, দৰ্শনে। দৰ্শনে শিক্ষাৰ লক্ষ্য স্থিৰ কৰে। কুৱেশ্যন নম্বৰ ফিফটিনত আহিল, এডুকেশ্যন শব্দটো কি ভাষাৰ পৰা উৎপত্তি হৈছে? ইয়াৰ শুদ্ধ উত্তৰ চাৰিটা দিয়া আছে, তাৰে মাজত হ'ব অপশ্যন নম্বৰ খ, লেটিন। লেটিন ভাষাৰ পৰা এডুকেশ্যন শব্দটো আহিছে। বন্ধুসকল, ভিডিঅ'টো কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। সুস্থ থাকক, সবল থাকক, সদায় এডুকেটিভ প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ, জয় হিন্দ।